নমস্কাৰ দশম শ্ৰেণীৰ সাধাৰণ গণিত অনলাইন ক্লাছলৈ সকলোকে স্বাগতম মই সীমান্ত দাস আজি আমি দীঘাত সমীকৰণ শীৰ্ষক পাঠটো আৰম্ভ কৰিম ইয়াৰ আগতে আমি দুটা চলকত ৰৈসিক সমীকৰণত জৰুৰ শীৰ্ষক পাঠ দি আলোচনা কৰি আহিছোঁ সেইটো যদি এতিয়ালৈকে কোনোবাই চোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত তাৰ এটা লিংক পাই যাবা তাত গৈ চাই ল'লে হ'ল এতিয়া আমি দীঘাত সমীকৰণ শীৰ্ষক পাঠটো আলোচনা কৰিম এই পাত্ৰত আমি দীঘা সমীকৰণৰ চমু পৰিচয়ৰ ওপৰত আলোচনা কৰিম তাৰপিছত আমি দীঘা সমীকৰণ সমাধান কৰা পদ্ধতি মুখ্যকৈ উৎপাদকীকৰণ পদ্ধতি বৰ্গ সম্পূৰণ পদ্ধতি আৰু দীঘাত সূত্ৰ ব্যৱহাৰ কৰি দীঘা সমীকৰণ সমাধান কৰাৰ আমি পদ্ধতিবোৰ আলোচনা কৰিম তাৰপিছত আমি মূলৰ প্ৰকৃতি চাম অৰ্থাৎ দীঘা সমীকৰণৰ যিকেইটা মূল হ'ব সমাধান কৰাৰ পিছত যিকেইটা উত্তৰ পাম সেই উত্তৰ কেইটাৰ প্ৰকৃতিটো চাই ল'ম তাৰ ওপৰত এটা আলোচনা কৰিম এইচ এছ এল চি পৰীক্ষাৰ ফালৰ পৰা এই পাঠটো মোটামুটি হয় অৰ্থাৎ কিন্তু ইয়াৰ পিছৰ পাঠকেইটাত যেনে ত্ৰিকোণামিটি বা অন্য পাঠত তাত দীঘা সমীকৰণৰ কিছু প্ৰয়োগ আহে অৰ্থাৎ তাৰ কিছু অংক সেই পাঠকেইটাৰ কিছু অংক কৰিবলৈ আমাৰ দীঘা সমীকৰণৰ দৰকাৰ পৰিব সেয়েহে দীঘা সমীকৰণ পাঠটো আমাৰ পাঠটো আমাৰ কাৰণে খুবেই দৰকাৰী সেয়েহে এই পাঠটো আমি আগতে আৰম্ভ কৰিম আগতে শেষ কৰি ল'ম এই পাতটো তাৰ পিছত বাকী পাতকেইটালৈ আগবাঢ়িম ঠিক আছে প্ৰথমতে জানিলো দি হয় দিশাত শব্দটো আমি দুটা ভাগত ভাগ কৰি ল'ব পাৰো দি আৰু ঘাট দি মানে দুই আৰু ঘাট আমি এনেকুৱা সমীকৰণৰ বিষয়ে আলোচনা কৰিম যি সমীকৰণত চলকৰ ঘাট কিমান হব দুই হব অৰ্থাৎ এক্সৰ ঘাট দুই হ'ব এক্স স্কুৱেৰ অৰ্থাৎ আমি এনেকুৱা চলক পাম এক্স স্কুৱাৰ হ'ব পাৰে যাৰ ঘাট ৱাই স্কুৱাৰ হ'ব পাৰে যাৰ ঘাট তেনেকুৱাকে আমি বিভিন্ন চলকৰ ওপৰত পাম মেইনলি এই পাঠটোত আমি এক্স স্কুৱাৰ বা এক্সৰ চলকটোকে লৈ কিনে কাম কৰি থাকিম কিন্তু এনেকুৱা নহয় যে সদায় চলকটো এক্সেই হ'ব চলক বেলেগ হ'ব পাৰে ঠিক আছে গতিকে দীঘাত সমীকৰণ বুলি ক'লে আমি কম যে এই এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' এই আৰ্থিৰ যিবিলাক সমীকৰণ সেই সমীকৰণ বিলাকে চি ইকুৱা আৰু মন কৰিবা যে এ ইজ নট ইকুৱেল টু জিৰ' অৰ্থাৎ এ শূন্য হব নোৱাৰে কিয় কাৰণ যদি এই আমি শূন্য দিওঁ তেন্তে এই গোটেই প্ৰথম পদটো কি হৈ যাব শূন্য হৈ যাব আৰু বাকী থাকিব নহয় কিয়নো এইটো এটা দীঘা সমীকৰণ নহয় গতিকে দীঘা সমীকৰণ হব লাগিলে এইটো এটা বাঞ্চনীয় চৰ্ত যে এ ইজ নট ইকুৱেল টু জিৰ' অৰ্থাৎ এক্স স্কুৱাৰৰ যিটো ইয়াত সাহস থাকিব সেই সাহসটো শূন্য হব নোৱাৰে গতিকে আমি সংজ্ঞাটো এনেকে দিব পাৰো যে এক্স চলকত এটা দীঘা সমীকৰণ হল এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুল জিৰো আৰ্হিত থকা এটা সমীকৰণ য'ত এ বি চি এইবোৰ বাস্তৱ সংখ্যা আৰু এ ইজ নট ইকুৱেল টু জিৰো এই শূন্য হব নোৱাৰে কেইটামান উদাহৰণ চাব পাৰো ইয়াতে টু এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' এইটো এটা দীঘা সমীকৰণ কিয়নো এইটো এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুল জিৰ' এই আৰ্হিটোত আছে আৰু ইয়াত এ সমান কিমান এ সমান টু বি সমান প্লাছ ফাইভ আৰু চি সমান প্লাছ চেভেন ঠিক আছে তেনেদৰে সমীকৰণ হয় এইটো এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুল জিৰ' আৰ্হিত আছে আৰু এই সমীকৰণটোত এ কিমান ৰুট অভাৰ টু বি কিমান মাইনাছ ছেভেন আৰু চি কিমান ফাইভ ইন টু ৰুট অভাৰ টু ঠিক আছে আশা কৰোঁ তোমালোকে বুজি পাইছা যে দীঘা সমীকৰণ কি হয় আৰু কেতিয়া আমি গম পাম যে এটা সমীকৰণ এটা দিঘাত হয় নে নহয় আমাক পৰীক্ষা কৰিব দিছে এই সমীকৰণটো এটা দীঘা সমীকৰণ হয় নে নহয় এইটো পৰীক্ষা কৰি চাব দিছে দেখিবলৈতো এইটো এটা দীঘা সমীকৰণ লাগি আছে কাৰণ এক্সৰ ঘাট কিমান আছে ইয়াতে দুই আছে গতিকে এইটো এটা দীঘা সমীকৰণ লাগি আছে দেখিবলৈ কিন্তু এইটো একচুৱেলি এটা দীঘা সমীকৰণ হয় নে নহয় সেইটো জানিবলৈ আমি কি কৰিম ইয়াত আমাৰ যিটো আদৰ্শ ঠাঁচ আছিল এ এক্স স্কুৱাৰ প্লাছ প্লাছ চি ইকুৱেল টু জিৰ' এইটো বহুৱাই চাম যদি এই সমীকৰণটোক আমি এই ঠাঁচটোত বহুৱাব পাৰো তেন্তে আমি কম যে এইটো এটা দীঘা সমীকৰণ হয় গতিকে আমি কি কৰিম প্ৰথমতে এই সমীকৰণটোক আমাৰ যিটো আদৰ্শ ঠাঁচ আছে তাত তালৈকে লৈ যাবলৈ চেষ্টা কৰিম এক্স স্কুৱাৰ মাইনাছ টু এক্স ইকুৱেল টু এইটো পূৰণ কৰি দিম মাইনাছ টু ইনটু থ্ৰী মানে মাইনাছ ছিক্স পাম আৰু মাইনাছ টু ইনটু মাইনাছ ছিক্স ট' প্লাছ টুই পাম ঠিক আছে ইয়াৰ পিছত কি কৰিম সমান চিহ্নৰ যিটো সৌ অংশ আছে সেই সৌ অংশোক বা অংশলৈকে লৈ আহিম এক্স স্কুৱাৰ মাইনাছ টু এক্স এইখিনিতো এনেকেই থাকিব যেনেকৈ আছিল এতিয়া এইখিনি সৌফালৰ অংশটোক বা ফাললৈকে লৈ আহিলে মাইনাছ ছিক্সটো হ'বগৈ প্লাছ ছিক্স আৰু প্লাছ টু এক্সটো হ'বগৈ মাইনাছ টু এক্স ইকুৱেল টু জিৰ' এইখিনিক অলপ সৰল কৰি ল'ম সৰল কৰিলে আমি ক'ব পাৰো যে ই এল টু জিৰ' আৰ্হিত আছে যিহেতু এই সমীকৰণটো আমাক দিয়া সমীকৰণটো এ স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুল জিৰ' আৰ্হিত আছে গতিকে প্ৰদত্ত সমীকৰণটো এটা দীঘাত সমীকৰণ হয় ঠিক আছে বুজি পালো যে কেনেকে এটা সমীকৰণ দীঘাত সমীকৰণ হয়নে নহয় সেইটো চেক কৰিব পাৰিম এতিয়া এইটো উদাহৰণ লও এইটোতো দেখিবলৈ লাগি আছে যে এইটো এটা দীঘা সমীকৰণ নহয় কাৰণ ইয়াতে এক্সৰ ওপৰত ঘাট আছে কিন্তু একচুৱেলি এইটো দীঘা সমীকৰণ হয় নে নহয় সেইটো কেনেকে গম পাম আমি ইয়াক আমাৰ আৰ্হিলৈকে আমাৰ যিটো সাধাৰণ আৰ্হি আছে তালৈকে লৈ যাম লৈ গ'লে দেখি যদি এই আৰ্হি এই সমীকৰণটো সেই আৰ্হিটোলৈকে গৈ পায় তেন্তে আমি কম যে এইটো এটা দীঘা সমীকৰণ হয় গতিকে ইয়াক আমি আমাৰ সাধাৰণ আৰ্হিটোকে লৈ যাব চেষ্টা কৰিম এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল টু এতিয়া এইখিনিক আমি কিহত ভাঙিম এ মাইনাছ বি হল স্কোৱাৰ ফৰ্মুলাত এ মাইনাছ বি হোল স্কুৱাৰ কিমান আছিল এস্কুৱাৰ মাইনা প্লাছ বি স্কুৱাৰ গতিকে এইখিনিক এনেকৈ ভাঙিম যে এ স্কুৱাৰ মাইনাছ টু ইন টু এ ইনটু বি প্লাছ বি স্কুৱাৰ ঠিক আছে এইখিনিক আমি কেনেকৈ ল'ব পাৰোঁ এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল টু এক্স স্কুৱাৰ এইখিনি হৈ যাব মাইনাছ ফ'ৰ এক্স তাৰপিছত হ'ব প্লাছ ফ'ৰ এতিয়া সমান চিনৰ সৰু অংশখিনি আমি বাৰ অংশলৈকে লৈ আহিম আহিলে পাম এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান মাইনাছ এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্সটো এইফালে গ'লে প্লাছ ফ'ৰ এক্স প্লাছ ফ'ৰটো এইফালে আহিলে মাইনাছ ফ'ৰ ইকুৱেল টু জিৰ' এতিয়া চাব পাৰোঁ যে এই এক্স স্কুৱাৰ টাৰ্মটো আৰু এই এক্স কোৱেৰ টাৰ্মটো কাটা কাটি কৰিব পাৰোঁ কৰিলে বাকী কি থাকিব থ্ৰী এক্স আৰু ফ'ৰ এক্স অৰ্থাৎ ছেভেন এক্স আৰু প্লাছ ওৱান মাইনাছ টু অৰ্থাৎ মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' এতিয়া আমি কি গম পালোঁ যে এই সমীকৰণটো আমাৰ আদৰ্শ ঠাঁচত নাই এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' আৰ্হিত নাই যিহেতু এইটো আদৰ্শ ঠাচত নাই এতিয়া কেদত্ত সমীকৰণটো এটা দীঘাত সমীকৰণ নহয় সমীকৰণাত সমীকৰণীকৰণ নহয়ে আশা কৰো বুজি পালা যে আহ সমীকৰণ এটা দীঘাত হয় নে নহয় সেইটো কেনেকে চেক কৰিব পাৰি এতিয়া দীঘাত সমীকৰণ সমাধান কেনে কৰিম দীঘাত সমীকৰণৰ এইটো বস্তু মনত ৰাখিবা যে এটা যদি সমীকৰণ দীঘাত হয় তেন্তে তাৰ সমাধান দুটা থাকিব সদায় ঠিক আছে আৰু এই সমাধানকেইটা উলিয়াবলৈ আমাৰ কি কি পদ্ধতি আছে উৎপাদকীকৰণ পদ্ধতি বৰ্গসম্পণ পদ্ধতি আৰু দীঘাত সূত্ৰ ব্যৱহাৰ কৰিম ত এই ভিডিঅ'টোত আমি উৎপাদকীকৰণ পদ্ধতিটো আলোচনা কৰিম আৰু বাকীকেইটা পিছৰ পাৰ্টকেইটাত আলোচনা কৰিম বোলে প্ৰথমতে আলোচনা কৰো যে উৎপাদকীকৰণ পদ্ধতি কি হয় এইটো জানিবলৈ এটা উদাহৰণ লৈ লৈছো টু এক্সাৰ প্লাছ এক্স মাইনাছ ছিক্স ইকুৱেল টু জিৰ প্ৰথমতে মন কৰিবা যে উৎপাদকীকৰণ পদ্ধতিলৈকে লৈ আহিবলৈ এই সমীকৰণটোৰ আমি কি কৰিম উৎপাদক বিশ্লেষণ কৰিম উৎপাদক বিশ্লেষণ কেনে কৰিম ইয়াৰ যিটো প্ৰথম পদ আৰু শেষৰ পদৰ সহক দুটা আছে সেই দুটা পূৰণ ফলটো প্ৰথমতে উলিয়াই লোৱা দুই আৰু ছয় দুই আৰু ছয় পূৰণ কৰিলে কি পাম টুৱেলভ ঠিক আছে ছয় দুগুণ বাৰ গতিকে আমাক এনেকুৱা দুটা সংখ্যা লাগে যাৰ পূৰণ ফল কি হ'ব পূৰণ ফল সমান বাৰ হব লাগিব আৰু এই মধ্যপটটোৰ যিটো সাহস সেইটো হব লাগিব যোগ ফল বা বিয়োগ ফল যোগ ফল বা কিমান হব লাগিব বিয়োগ ফল সমান মধ্যপটটোৰ সহযোগ মধ্যপটটোৰ সাহস কিমান আছিল এক আছিল গতিকে আমাক এনেকুৱা দুটা সংখ্যা লাগে যাৰ পূৰণ ফল হব বাৰ আৰু যোগ ফল বা বিয়োগ ফল হব এক বাৰ হ'ব লাগিলে পুৰণ ফল আমি কি কি লিখিব পাৰো এক পুৰণ বাৰ লিখিব পাৰো দুই পুৰণ ছয় লিখিব পাৰো তিনি পুৰণ চাৰি লিখিব পাৰোঁ এনেকে লিখিব পাৰো ইয়াৰ ভিতৰত বাৰ আৰু এক যদি সংখ্যা দুটা বুলি ভাবিলো তেন্তে আমি ক'ব পাৰো যে সংখ্যা দুটা পুৰণ ফল বাৰ হৈ আছে ঠিকে আছে কিন্তু এই দুটা যোগ ফল বা বিয়োগ ফল কিমান যোগ ফল হব তেৰ আৰু বিয়ক ফল হব এঘাৰ গতিকে এক নহয় গতিকে আমি এক আৰু বাৰ ল'ব নোৱাৰো সেনেকে টু আৰু ছিক্স যদি লওঁ দুই আৰু ছয় ল'লে কি হ'ব ইহঁত দুটা যোগ ফল হ'ব পাৰে আঠ বিয়োগ ফল হ'ব চাৰি সেইটো একৰ সমান নহয় গতিকে এইটোকো আমি ল'ব নোৱাৰোঁ তিনি আৰু চাৰি ল'লে কি হ'ব যোগ ফল কিমান পাম সাত পাম আৰু বিয়োগ ফল কিমান পাম চাৰিৰ পৰা তিনি গ'লে এক গতিকে আমি বিয়োগ ফল কিমান পাই আছো এক পাই আছো আৰু পূৰণ ফল কিমান পাই আছো বাৰ পাই আছো অৰ্থাৎ আমি সংখ্যা দুটা কি বুলি কওঁ আমাৰ তিনি আৰু চাৰি গতিকে আমি এনেকুৱা দুটা সংখ্যা পালোঁ যি দুটাৰ পুৰণ ফল বাৰ হ'ব আৰু বিয়োগফল এক হব সমীকৰণটোত আমি এনেকে ভাঙি লম ইয়ার মধ্যপদটুক টু এক্স স্কাশ এতিয়া এই ভাঙি লম যাতে পদ দুটাৰ যোগফল কিমান হব প্লাস এক্স হব অৰ্থাৎ আমি এই ফোর তিনি আৰু চাৰি পাইছিল গতিকে ফোর এক্স লম ফোর এক্স

আৰু যোগ ফল বা বিয়োগ ফল কিমান হ'ব এক হ'ব গতিকে আমি সংখ্যা দুটা কি পালো তিনি আৰু চাৰি পালো গতিকে এনেকুৱা সংখ্যাত ভাগ কৰি ললো এই মধ্যপদটো যে ফ'ৰ এক্স মাইনাছ থ্ৰী এক্স যাতে এই দুটাৰ পূৰণ ফলটো বাৰ হয় আৰু বিয়োগ ফলটো কিমান হ'ব এই সহসটোত এই এক্সৰ মধ্যপদটোৰ যিটো সহস সেই সাহসটো সমান হ'ব ঠিক আছে এতিয়া এই প্ৰথম পদ দুটাৰ এই পদ দুটাৰ পৰা আমি কি কমন লব পাৰো টুৱাইচ এক্স কমন ল'ব পাৰোঁ টুৱাইচ এক্স কমন ল'লে ইয়াতে বাকী কি থাকিব এক্স বাকী থাকিব আৰু ইয়াতে ফ'ৰ এক্সৰ পৰা কি বাকী থাকিব টু টুৱাইচ এক্স গুচি গ'ল ত' বাকী থাকিল টু তেনেকৈ এই পদ দুটাৰ পৰা আমি কি ল'ব পাৰোঁ মাইনাছ থ্ৰী কমন ল'ব পাৰোঁ বাকী থাকিব এক্স প্লাছ টু ঠিক আছে এতিয়া এই পদটো আৰু এই পথটো এই দুটাৰ পৰা কি কমন ল'ব পাৰোঁ এক্স প্লাছ টু কমন ল'ব পাৰোঁ এক্স প্লাছ টু যদি কমন লওঁ তেন্তে আমি বাকী কি থাকিব টুৱাইচ এক্স মাইনাছ থ্ৰী ইয়াৰ পৰা আমি কি পাম এক্স সমান্স সমান থ্ৰী এইখিনিৰ পৰা এক্স সমান কিমান পাম থ্ৰী বাই টু গতিকে আমি কি পাব পাৰো এক্সাইচ টু নাইবা একীকৰণটোৰ সমাধান কি হ'ল এক থ্ৰী বাই টু এই মাইনাছ টু আৰু থ্ৰী বাই টু এই দুটা হ'ল সমীকৰণটোৰ মূল ঠিক আছে আকৌ এটা বেলেগ উদাহৰণ লৈ চাও একে পদ্ধতিৰে সমাধান কৰিম আমি বুজি ল'বা এই সমীকৰণটো টু এক্সাৰ মাইনাছ এক্স প্লাছ ওৱান বাই এইট ইকুৱেল টু জিৰ'

গতিকে আমাক এনেকুৱা দুটা সংখ্যা লাগে যাক পূৰণ কৰিলে আমি কি পাম শল পাম আৰু যোগ বাচ আম ঠিক আছে গতিকে আমি এনেকে লিখিব পাৰোটিন টু জিৰ' মাইনাছ ফ'ৰ মাইনাছ ফ'ৰ ললো যেতিয়া মাইনাছ ফ'ৰ আৰু মাইনাছ ফ'ৰ লগ কৰিলে কি হ'ব মাইনাছ এইট হ'ব আৰু এই দুটা পূৰণ কৰিলে মাইনাছ ফ'ৰ আৰু মাইনাছ ফ'ৰ পূৰণ কৰিলে কিমান পাম কৰিলে পাই যাম ওদিকে এটো ঠিক আছে আমাৰ ইয়াৰ পৰা কি কমন লব পাৰো 16x স্কোৱেৰ আৰু -4x ইয়াৰ পৰা কি লব পাৰো 4x কমন লব পাৰো 4x যদি কমন লও আমি কি পাম ইয়াতে বাকি থাকিব 4x, 4x -1 আৰু এই পদ দুটাৰ পৰা আমি কি কমন লব পাৰো -1 কমন লব পাৰো ললে কি পাম 4x -1 পাম ইকুৱেল টু 0 এতিয়া এই পদটো আৰু এই পদটোৰ পৰা আমি যদি 4x মাইনাছ ওৱান কমন লওঁ তেন্তে বাকী থাকিব ফ'ৰ এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' অৰ্থাৎ হয়তো এই পদটো শূন্য হ'ব লাগিব নাইবা এই পদটো শূন্য হ'ব লাগিব অৰ্থাৎ ফ'ৰ এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' বা ফ'ৰ এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' ইয়াৰ পৰা এক্স ইকুৱেল টু ওৱান বাই ফ'ৰ বা এক্স ইকুৱেল টু ওৱান বাই ফ'ৰ এতিয়া লক্ষ্য কৰা মই ইয়াতে দুবাৰ লিখিছো এক্সিকেল টু ওৱান হ'ব লাগিব মূল সদায় হ'ব ঠিক আছে দীঘা সমীকৰণ হ'লে মূল দুটা হ'বই লাগিব এইটো বাঞ্চনীয় যদি মূল দুটা হ'ব লাগে তেন্তে মই যদি এনেকে লিখো একেল টু ওৱান বাই ফ'ৰ অকল এনেকৈ লিখি থৈ দিওঁ

গতিকে এইখিনিলৈকে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ আৰু এতিয়ালৈকে আশা কৰোঁ ঘৰতে আছা বাহিৰলৈকে ওলাই যোৱা নাই এনেকুৱা পৰিস্থিতি বাহিৰলৈকে ওলাই নাযাবা ঘৰতে থাকিবা আৰু সুৰক্ষিত থাকিবা আৰু যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিবা তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু যদি এতিয়ালৈকে সপ্তদীপ গ্ৰুপ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি থকা ধন্যবাদ